iman bilang kemana bono kodi gosas ya, amari ada puas apa? Aku mau dahai siapa lalu kok? Kita sitonola beli gue, sitonola jitu apna bon apna hari pun aja mau dop dina enak bilang kau dibuah kau aja. Itu apna ya di oil tabu oil ya, oil yang hipar pada, ya oil itu apna dop moskit enak dibuah kau aja mana? Aku apna room cleaner, apna toilet itu dibuah kau aja, itu dibuah kau. Aku itu siapa apna lemon gas. Jika apna sahot lemon tree beli kaje lemon tree, oh iya pura dibuah kau aja. Itu hasilnya apna hugandhi biri na, hoy. Ya hipor apna oil, atau apna oil uli ya. Oil itu apna perfume, cosmetic produk gula kau dibawa kore. Aduh agar ini apna tuh polisi lah sakit tes mui uli apna dokter payah karena dibawa kore tes mui kasih tuh. Ya apna hari itu kaki ini apna dokter nonis nih agak dibawa kore ille, mana dokter payah bermatu bahal hoy. Jadi dokter kau lihat sih, mau itu ya orchid park kau tahu, orchid park kau ek kebar video lo humay sih itu ya. Apa lo kok good deh buat itu mau jalan? Eh video itu jauhnya teh, gue apa lo ke video itu ek kebar skip nukar kau saya tahu. Aram bokor. Itu reportingnya, lihat sih saja reportingnya. Reportingnya apa na kidney stone kau nih hal, jantung sih kau nih dibawa kau lupa deh. Itu jam lakuti huni sih saja nama. Jumlah itu apa na jam disuruh dibagi ya jitu alu dikira oleh aja alu itu apa na misi atau gakhir atau logot misi mana khale mana apa na jam disuruh emar bahal. Hai ya apa na sokor berat medicine sih. Hai itu bonsona beli kaya apa na namun ya kamu saja apa na itu apa na jari putih beli kaya jari putih dibagi kaya hai kosu patron sih. Atau apa na parfumer dibagi kaya ya itu gundah oleh ya apa itu parfumer dibagi kaya itu hasil Brahmi hak. Brahmi hak tu apa na brain organ na bohut hal. Horong apa? Itu masundai itu sini bawa saja masundai. Masundai itu apa na petrol gas hal yang mereka bawa pada. Ya apa na sapni kau juga bawa pada. Dalih dia nak bawa pada. Itu tuloki. Ya apa na mani muni asli. Jadi pertama mani muni gas tu moris ya. Mani muni asli. Mani muni tu apa na petrol organ na bohut hal. Mana hal lain? হয় আপোনাৰ তুলসীটো আপোনাৰ মানে কাহ কফৰ কাৰণে বহুত ভাল ইয়াৰ আৰু এটা আপোনাৰ তুলসী আছে আপোনাৰ এইটো কপৌৰ তুলসী বুলি কয় সেইটো আপোনাৰ কেঞ্চাৰ ৰোগৰ কাৰণে ভাল তুলসী হয় আপোনাৰ তুলসী আমাৰ নৰ্থ ইষ্টত আপোনাৰ 35 বিধ পোৱা যায় আমাৰ ওচৰত আছে প্ৰায় খালি এতিয়া কিছুমান গছ মৰিছে তথাপিতো আমি আপোনাৰ যিমান আছে আপোনাৰ আগত আছে দেখা দিব পাৰিম এইটো মিঠামৰা শুনিছে চাগে মিঠামৰাটো ইয়াৰ আপোনাৰ ঔষধি গুণ বহুত আছে প্ৰায় আপোনাৰ পেটৰ অসুখ হ'লে খাব পাৰে ইয়াৰ দালিত দি প্ৰায় বেছিভাগ খায় মানে এইটো আপোনাৰ নগা ডালচেনি বুলি কয় নগা ডালচেনিটো আমাৰ যি অসমীয়া মানুহবিলাকে সাজ মানে লাও পানী বুলি কয় কিছুমানে সেই মদৰ গুটিটোত ব্যৱহাৰ কৰে এইটো জহাপাতটো আপোনাৰ যিকোনো চাউলতে যদি ইয়াৰ পাত অলপ দি যদি বইল কৰে বা বনাই নহয় আপোনাৰ জহা জহা গোন্ধ মানে যিকোনো চাউলতে দিব পাৰে আপোনাৰ এইটো ভূঞা আমলা বুলি কয় মাটি আমলা মানে আমলখি ইয়াৰ আপোনাৰ শিপাটো পিচি যদি খাই নহয় সৰু ল'ৰা ছোৱালীক খোৱালে মানে জণ্ডিচ ভাল হয় আমাৰ আপোনাৰ নাৰ্চাৰী আছে নাৰ্চাৰীৰ পৰা দিয়া হয় ইয়াতে আছে হয় এইটো চেংমৰাটো দেখিছে চাগে খাইছোঁ চেংমৰা শাক চেংমৰাটো আপোনাৰ ইউৰিক এচিডটো কণ্ট্ৰল কৰে ইয়াৰ আপোনাৰ চব্জি বনাই খায় দালিত দিও খাব পাৰে ইয়াৰ শিপাটো আপোনাৰ জণ্ডিচত বেছি ভাল জণ্ডিচৰ কাৰণে ইয়াতে আছিলে আপোনাৰ মৌ তুলসী যিটো আমি ষ্টেভিয়া বুলি কওঁ যে সেইটো হয় ষ্টেভিয়া চুগাৰ ফ্ৰী পাউডাৰ এটা পায় যে ষ্টেভিয়া সেইটো এটা হয় এইটো আপোনাৰ জেট্ৰফা আপোনাৰ বঙালী এৰা বুলি কয় ইয়াৰ আপোনাৰ আজিকালি যিটো হেৰি বনাইছে যে বায়'ডিজেল ব্যৱহাৰ কৰিছে আৰু দাঁতৰ কাৰণে বহুত ভাল এইটো বছগছ শুনিছে চাগে বছগছ আগৰ সৰু ল'ৰা ছোৱালী মানে কাঁহ চৰ্দি জ্বৰ হ'লে মানে আপোনাৰ ডিঙিত পিন্ধাই যে হয় হেন্দুৰি গছটো আপোনাৰ আগৰ দিনত মানে মানুহবিলাকে কালাৰ কাপোৰত কালাৰ কৰিছিলে তাৰ আপোনাৰ লিপষ্টিক ব্যৱহাৰ কৰিব পাৰে এতিয়াও পাৰে হয় এইটো পচতীয়া গছ চিনি পাব চাগে পচতীয়া হয় এইটো পচতীয়াক বিষৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে তাৰপিছত আপোনাৰ ঘৰতে হুমি হ'লে মানে হুমি আঁতৰাব মানে গুণ আছে ইয়াৰ লেটাগুটি নাম শুনিছে চাগে ইয়াৰ ভিতৰত সৰু সৰু গুটি থাকে লেটাগুটি বুলি কয়
গোটা গুটিটো আপোনাৰ কাঁহ কফৰ মানে নিমুনিয়া হৈ যায়, নিমুনিয়াৰ কাৰণে বহুত উপকাৰী। ইয়াৰ সৰু গুটিটো মানে গোটেইটো নহয় সম্পূৰ্ণ, তাৰ চাৰিভাগৰ এভাগ মানে আপোনাৰ পিচি পিনি মৌজোল, তাৰপাছতে আপোনাৰ এইটো গুটিটো আধা পিচি পিনি খালে মানে আপোনাৰ নিমুনিয়া বেমাৰটো ভাল হয়। এইটো কাউৰী লতা বুলি কয়, কাউৰী থুতীয়া লতা, কাউৰী থুতীয়া লতা, গছটো মৰিছে বস্তু, কাউৰী থুতীয়া, অঁ হেতালতি। ইয়াৰ উপকাৰী গুণটো হৈছে কুকুৰ গৰু ছাগলী এনেকুৱা পোক দিয়ে যে, পোক দিয়া জেগাত ইয়াৰ পাতটো পিচি যদি লগাই দিয়ে নহয় পোকবিলাক ভিতৰত থকা পোকবিলাক মৰি থাকে। দাদাজনে মোক গোটেইখিনি তথ্য দিলে, ইয়াতে যিমান ধৰণৰ ইয়াতে প্লেণ্টেশ্যন কৰিছে গোটেইখিনিয়ে মোক বিতংকৈ তথ্য দিলে। আৰু আমি যদি জানো আমি ঘৰতে থাকি মেলি ইয়াতে ঘৰতে হয় ঘৰতে থাকি মেলি আমি আমাৰ ৰোগবোৰ নিৰাময় কৰিব পাৰোঁ, কিন্তু বহুতো নজনাৰ বাবে আমি কোনোবা ফাৰ্মাচী বা তেনেকৈ ঔষধালয় যাবলগীয়া হয়। গতিকে আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল, নমস্কাৰ, থেংক ইউ।